Kroyo. Payok. Royalis. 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 Hello, good morning. Hakole ke swagatam janaisu. Hakole khobor bhal. Moru bhale. Aro jehetu aji tia bhadoma choli ase aro jabore hola beshi din nai. Namghorot horai ekhon agbohaisu aji usorte namghor rajadhap namghor. Tate horai ekhon agbohaisu. Aji din ge mane soghor man mili pini ami horai ekhon disu. Aro kali rati but মগু এবু বাছি মেলি আগতে নামঘৰ দি থৈ আহিলোগে আকৌ আমি নামঘৰটো আমি দুগৰাকী মানে গৈ পিনি কেইগৰাকী মান অকণমান দূৰ হয় তেওঁলোকে একেবাৰে আহিব ওলাই মেলি আমি ওচৰ যিহেতু সেইকাৰণে নামঘৰটো অকণমান চাফ চিকুণ কৰি থৈ আহিব লাগিব আৰু কি কৰিব লাগে কৰিব লাগিব মোক যিহেতু প্ৰথম দিছোঁ নামঘৰ তেনেকৈ হৰাই দি পোৱা নাই তাকে যাওঁ এতিয়া কি কৰো চাওঁগে আৰু আকৌ আমি আহিব লাগিব আহি পিনি আকৌ ভালকৈ কাপোৰ কানি পিন্ধি পিনি আকৌ যাব লাগিব এইফালে ঘৰটো চাকি তাকি জ্বলাই আজৰি হৈ গ'ল তেনে চাই থাকক কি কৰো আপুনি উলিয়াই থৈছোঁ নহ'লে হেৰি হৈ যাব মুচি থৈছে কৃষ্ণ কৃষ্ণ মই পাকঘৰটো মুচিলো ধৰক মুচি দিয়ক ঘম মুখখন দেখাই দিয়ক হৰাই দিছে এগৰাকীও হৰাই দিছে আমি চব হৰাই দিছোঁ হৰাই তাৰ চাফ চিকুণ কৰি থৈ যাওঁ আকৌ আহিম এপাক এফালে কুঁহিয়াৰ গুচাই আছো এফালে বাইদেউ কুঁহিয়াৰ গুচাই আছে এফালে তামোল কাটিছে এফালে আপেল কাটিছে এফালে নাচপতি এফালে ডালিম ভকতক ৰাখিব হেতু প্ৰভু নাৰায়ণে যুগে যুগে অৱতাৰ আকৌ ওলাই মেলি আহিলো ৰিহা পিহা পিন্ধি এতিয়া নামঘৰলৈ গৈ আছো Thank you.
এফালে ইডলি এয়া পিঠা এয়া ঘৰত বনোৱা বিস্কুট পায়স হৈ গ'ল চাহ বনাই আছে ফালে নাম লৈ আছে পায়ক পায়ক কেনেকুৱা লাগিছে?